নমস্কার বন্ধুকাল আপনার স্বাগত জানাইছো আজি ভিডিওটি এই ভিডিও কিছু ইম্পর্টেন্ট কুয়েশন লো যটা কয়েশন আপনার আসবল পরীক্ষা সমূহ বহুতো হেল্প করব আসাম পুলিশ হোক ই হোক বা এন টি সি এই কটা কুয়েশন আপনার বহুতো হেল্প করব গতিকে ভিডিওটি শেষে চাই থাক আজিৰ প্রথম কুয়েশনটা হল হুইচ ইজ দ্য লার্জেস্ট প্লেট ইন ইনোভার সোলার সিস্টেম আমাৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ কোনটো ইয়াৰ কাৰ এনচাৰ হ'ব অপশ্যন নাম্বাৰ বি জুপিটাৰ জুপিটাৰটো হৈছে আমাৰ চ'লাৰ ছিষ্টেমৰ সৌৰজগতৰ আটাইতকৈ ডাঙৰ গ্ৰহ আৰু ইয়াৰ ডাইমিটাৰ এপ্ৰক্স ওৱান লাখ এক লাখ তিয়াল্লিছ হাজাৰ কিলোমিটাৰ এইটো মনত ৰাখিব নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য কেপিটেল অৱ ফ্ৰেন্স ফ্ৰান্সৰ ৰাজধানী কি এই ৰাজধানী বা কেপিটেল বা কাৰেঞ্চি ইয়াৰ ওপৰতো প্ৰশ্ন আহে এটা বাৰুতা আহে যিকোনো এক্সামতেই হওক গতিকে এনেকুৱা ৰাজধানী কেপিটেল বা কাৰেঞ্চিৰ প্ৰশ্ন কিছুমান চাই যাব গতিকে ইয়াৰ কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ ডি পেৰিছ ফ্ৰান্সৰ ৰাজধানী বা কেপিটেল হ'ল পেৰিচ নেক্সট কুৱেশ্যন হুই ইনভেণ্টেড দ্য টেলিফোন টেলিফোন কোনে উদ্ভাৱন বা আৱিষ্কাৰ কৰিছিল উদ্ভাৱন কৰিছিল ইয়াৰ কালি এনচাৰ হ'ব অপশ্যন নম্বৰ বি আলেকজেণ্ডাৰ গ্ৰাহাম বেল আলেকজেণ্ডাৰ গ্ৰাহম বলে ওঠৰশ ছিয়ত্তৰ চনত এই টেলিগ্ৰাম ইনভেণ্টেড কৰিছিল চনটো মত থাকিব ওঠৰশ ছিয়াত্তৰ এইটিন চেভেণ্টি ছিক্স নেক্সট কুৱেশ্যন হুইচ ইজ দ্য লংেস্ট রিভার ইন দ্য ওয়ার্ল্ড পৃথিবীর আটাইতকৈ দীঘল নদী কোনখন কোনচার নীল নীল রিভার এই তো জানে এই তো এই নীল রিভার আফ্রিকার এই তো আফ্রিকার নদী মোটামুটি আর এপ্রক্সিমেটলি ছয় হাজার ছয়শ পঞ্চাশ কিলোমিটার লং দীঘল ছয় হাজার ছয়শ পঞ্চাশ কিলোমিটার দীঘল এই আফ্রিকার নীল রিভার হয়েছে পৃথিবীর আটাইতকৈ দীঘল নদী নেক্সট কুৱেশ্যন হুইটছ কাউণ্ট্ৰি ইজ নন এজ দ্য লেণ্ড অফ দ্য ৰাইজিং ছান কোনখন দেশক উদীয়মান সূৰ্য দেশ বুলি কোৱা হয় ইয়াৰ শেষ এনচাৰ হ'ব অপচন নাম্বাৰ অপচন নম্বৰ ডি জাপান জাপানক লেণ্ড অফ দ্য ৰাইজিং চান বা উদীয়মান সূৰ্য দেশ বুলি কোৱা হয় নেক্সট কুৱেশ্যন হুইটছ প্লেনেট ইজ নন এজ দ্য ৰেড প্লেনেট কোনটা গ্রহক রঙা গ্রহ হয় কানে এনসার হব অপশন নাম্বার বি মাৰ্চ মার্সক রেড প্লেনেট বুলি কোৱা হয় ইয়াৰ কারণ তুমি কৈ দিছোঁ মাৰ্চ প্লেটর যি সার্ফেস এরিয়া আছে সার্ফেস আছে সেইটো হল আইৰণ অক্সাইডেৰে রে গঠিত গতি কারণে মার্স প্লেটক রেড প্লেট হিসাবে দেখা যায় ৰঙা দেখা যায় নেক্সট কুৱেশ্যন হু ওয়াজ দ্য ফার্স্ট পার্সন টু ওয়াক অন দ্য মুন চন্দ্রত খোঁজ খোঁজ দিয়া প্রথম ব্যক্তি কোন আছিল ইয়ার কারণে অপশন নম্বর বি নীল আমস্ট্রং নীল আমি হল প্রথম ব্যক্তি যিয়ে মানে প্ৰথম ভর দিছে আর আছিল আসন না আছিল এপলো ইলেভেন মিশন আর সন্দুল আছিল নাইনটিন সিক্সটি নাইন উনিশশো উনসত্তর সনের বিশ জুলাই বিশ জুলাই তারিখে মূৰত কুৱেশ্যন হুইচেনিমেল ইজ নন এজ দা চিপ অফ দ্য ডিজাৰ্ট কোনটো জন্তুক মৰুমিৰ জাহাজ বুলি কোৱা হয় ইয়াৰ কাৰণে এনচাৰ হ'ব অপশ্যন নম্বৰ বি কেমেল কেমেলক মৰুভূমিৰ জাহাজ বুলি কোৱা হয় হাউ মেনী ষ্টেটছ আৰ দিয়াৰ ইণ্ডিয়া ইউনাইটেড ষ্টেটছ অফ আমেৰিকা আমেৰিকা যুক্তৰাষ্ট্ৰত কিমানখন ৰাজ্য আছে ইয়াৰ কালি আনচাৰ হ'ব অপশ্যন নম্বৰ চি পঞ্চাছ ফিফটি আমেৰিকা যুক্তৰাষ্ট্ৰত আমেৰিকাত ফিফটি পঞ্চাছখন ৰাজ্য আছে নেক্সট কুৱেশ্যন হাউ মেনী লেকছ দাইডাৰ হেভ এটা মগড়াত কিমানখন ফুৰি আছে মানে আমি যাওঁ মখৰা মাখৰা এটাত কিমানখন ফুৰি গতিকে ইয়াৰ কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ বি আঠখন ভৰি থাকে নেক্সট কুৱেশ্যন হোৱাট ইজ দ্য স্মলেষ্ট কাউণ্ট্ৰি ইন দ্য ৱৰ্ল্ড পৃথিৱীৰ আটাইতকৈ সৰু দেশখন কোনখন ইয়াৰ কাৰেক এন্সাৰ হ'ব অপশ্যন নম্বৰ বি ভেটিকান চিটি ভেটিকান চিটি হ'ল পৃথিৱীৰ আটাইতকৈ সৰু দেশ আৰু ইয়াৰ পপুলেশ্যন এক হাজাৰ পিপুল মানে এক হাজাৰ পিপুলতকৈও কম ইয়াৰ পপুলেশ্যন নেক্সট কুয়েশন হু ইজ দ্য ফার্স্ট প্রেসিডেন্ট অফ দ্য ইউনাইটেড স্টেটস আমেকা যুক্তরাষ্ট্রের প্রথম রাষ্ট্রপতি কোন আছিল ইয়ার কয়েক আনসার হব অপশন নম্বর বি জিয়র্জ ওয়াশিংটন জিয়র্জ ওয়াশিংটন আছে আমেরিকার প্রথম প্রথম রাষ্ট্রপতি যার্ভিং করেছিল সতেরোশো উননব্বই সনের পর সতেরোশো সাতানব্বই সনাল মানে এইখানে সময়স তেওঁ মানে ৰাষ্ট্ৰপতি আছিল সোতৰশ ঊনব্বৈ চনৰ পৰা সোতৰশ সাতান্নব্বৈ চনলৈ মানুহৰ শৰীৰত কিমানটা হাৰ আছে কিমানডাল হাৰ আছে গতিকে ইয়াৰ কাৰণে এনচাৰ হ'ব অপশ্যন নম্বৰ পি টু হাণ্ড্ৰেড ছিক্স দুশ ছয়ডাল হাৰ থাকে প্ৰাপ্তবয়স্ক

গতিকে কারেক এনসার হব সিতা আজির লাস্ট কুয়েশনটা হল শেষ কুয়েন হাট ইজ দ্য নেম অফ দ্য লার্জেস্ট রেইন ফৰেষ্ট ইন দ্য ওয়ার্ল্ড পৃথিবীর সর্ববৃহৎ বর্ষারণ্যখান নাম কি ইয়ার কারণ এন্সার হবো অপশন নম্বর সি আমাজন রেইন ফরে আম রনফ ফরে হল পৃথিবীর সর্ববৃহৎ বর্ষারণ্য আর এই আছে নর্থার্ন সাউথ আমেৰিকা গতি আজ ভিডিও এই কেটে আছিল আছে চাই ভাল পালে যদি লাইক কমেন্ট আর শেয়ার করব ধন্যবাদ